শুকুরবারে জ্যোতি চিত্রবনত উন্মোচন করা হল ধজ্জা নামৰ এখন নতুন ছবির পোস্টার। আর্থ্রী মোশন পিকচার্সর ব্যানারত নির্মাণ হবলগা ছবিখনৰ পরিচালক শাহজাহান রহমান। ছবিখনত অভিনয় করব জনপ্রিয় অভিনেতা রবি শর্মা, দিগন্ত হাজরিকা, উদয়ন দুয়োরাকে ধরে বহু শিল্পীয়ে। সিনেমাখন নাম হৈছে ধ্বজা, ধ্বজা মানে পতাকা। গতিকে এইখনৰ যিটো ষ্টৰি, এইটো শাহনৱাজ ভগৱান লিখিছে আৰু তেওঁৱেই ডিৰেকশ্যন কৰিব আৰু প্ৰডিউচাৰো তেওঁৱেই। গতিকে তেওঁ যিহেতু এজন নিজে এজন ডিঅ'পি, গতিকে মই জানো যে তেওঁৰ পাৰ্স্পেক্টিভটো বহুত ক্লিয়াৰ। তেওঁ এটা সুন্দৰ দৃষ্টিকোণ লৈ চিনেমাখন কৰিব বিচাৰিছে আৰু এইখনো ফৰ্চুনেটলি মোৰ কেৰিয়াৰ এখন 3 নম্বৰ একশ্যন ধৰ্মী ছবি। যেনেকৈ সদায় একশ্যনটো আমাৰ এটা এলিমেণ্ট হয়, এতিয়া এইখন একশ্যন ধৰ্মী ছবি আৰু ছাবজেক্ট মেটাৰটো তেওঁ অসমৰ পৰা লৈ আইলেণ্ডলৈকে লৈ যাব। গতিকে ইণ্ডো থাই কলাবৰেশ্যনৰ এইখন প্ৰথম চিনেমা, পেন ইণ্ডিয়া ছবি। এখন হিন্দীটো ৰিলিজ হ'ব, অসমীয়াটো ৰিলিজ হ'ব। গতিকে মই বৰ আশাবাদী যে আমাৰ এনেকুৱা এটা প্ৰডাকশ্যন হ'ব যিটো প্ৰডাকশ্যনৰ পৰা অসমৰ পৰা এখন নেশ্যনেল লেভেলৰ চিনেমা আমি তৈয়াৰ কৰিবলৈ আমি আগবাঢ়িছোঁ। ইয়াত আপোনালোকে এটাই সহায় সহযোগিতা লাগিব, কাৰণ আমি এই যে এক্সপেনশ্যনৰ এই সময়টোত আমাক, মই আগতেও কেইবাবাৰো কৈছোঁ, আজি আকৌ কওঁ, এই সময়টোত আমাক আমাৰ মানুহখিনিৰ মৰমৰ সৈতে মিডিয়া ছাপোৰ্টটো ফুল লাগিব। কাৰণ কিয়, এইটো আমাৰ আটাইৰে স্বাৰ্থ। চিনেমাখন জেনেৰেলি কৰিলে, অসমীয়া ছবি এখন কৰিলে প্ৰযোজক লাভৱান হয় বা এক্টৰ এক্ট্ৰেছ লাভৱান হয়, কিন্তু তাত কোনো ধৰণৰ অংশীদাৰ আমাৰ মিডিয়া বা অন্য মানুহ নাথাকে, অসমৰ ৰাইজৰ নাথাকে। কিন্তু এইখনৰ ক্ষেত্ৰত যিহেতু আমাৰ মানসন্মান জড়িত হৈ আছে, অসম বুলি কোৱাৰ লগে লগে যিহেতু আমি আটাইবোৰ আমাক আটাইকে সাঙুৰি হয় অসমখন, গতিকে আমি এইখিনি সময়ত আমি যদি অলপ ছাপোৰ্ট কৰোঁ, মই ভাবোঁ এইটো এটা নতুন আৰম্ভণি হ'ব। যেনেকৈ এটা সময়ত আপোনালোকে মোক মোৰ শ্ৰী ৰঘুপতিৰ সময়ত আপোনালোকে ছাপোৰ্ট কৰিছিল, যাৰ কাৰণে শ্ৰী ৰঘুপতি অসমীয়া ছবি হৈও ছাবটাইটেল নথকাকৈও সম্পূৰ্ণ ভাৰতবৰ্ষত চলিছিল। সেইধৰণে এইখন যেনিবা লেংগুৱেজে, যিহেতু কেইবাটাও লেংগুৱেজত আমি শ্বুট কৰিমেই, গতিকে মই ভাবোঁ যে এইটো আমাৰ ছবি, আমাৰ পৰা যাব। গতিকে আমি সেই কামটো কৰি দেখুৱাবলৈ সক্ষম হ'ম যিটো আমি সদায় আশা কৰি আছিলোঁ, যে প্ৰডাকশ্যন হাউচ হিচাপে বা প্ৰডাকশ্যন হিচাপে অসমৰ প্ৰডাকশ্যন, আমাৰ প্ৰডাকশ্যন কিন্তু ভাৰতবৰ্ষত চলিব ছবি। গতিকে বহু নৱপুৰণি শিল্পী আমাৰ লগত জড়িত হৈছে, এতিয়ালৈকে বহুত ফাইনেল হোৱা নাই, কাৰণ এতিয়া মই ডিছক্লোজ কৰিব নোৱাৰোঁ। একশ্যন ডিৰেক্টৰ তেওঁলোকে, এতিয়ালৈকে মই যিমান দূৰ জানো, তেওঁলোকে টনিজাৰ টীমটোৰ লগত কথা পাতি আছে। গতিকে তেওঁলোক আহিব এতিয়া অগষ্টৰ মাহটোত, প্ৰবলি মোৰ ট্ৰেইনিং হ'ব তেওঁলোকৰ লগত প্ৰায় 20 দিন 25 দিন, তাৰ পাছত আমি ছেপ্টেম্বৰ অক্টোবৰ শ্বুট কৰিম। গতিকে ময়ো বৰ আশাবাদী আৰু মোৰ কামটো এতিয়া অসমৰ মানুহৰ দায়িত্বটো মই বহন কৰি আছিলোৱেই বাৰু, আৰু দেখা দিয়াৰ পাছত এতিয়া আৰু মানুহখিনিৰ এক্সপেক্টেশ্যন বাঢ়িছে। মই যিমান দূৰ পাৰোঁ, মই আগতেও কৈছোঁ, আজিও কওঁ, ছবিৰ সফলতাৰ কথা কোনেও আগতে ক'ব নোৱাৰে, কিন্তু আমি কিমান কষ্ট কৰিম তাৰ বিষয়ে কিন্তু মই আজিয়ে জনাম। গতিকে মই কষ্ট কৰিম, আমাৰ আটাইৰে যাতে মানসন্মানটো দিলি থাকে, আৰু আপোনালোকৰ পৰা শুভেচ্ছা বিচাৰিছোঁ, অসমবাসী ৰাইজৰ পৰা শুভেচ্ছা বিচাৰিছোঁ, যিধৰণে তেওঁলোকে আজিৰ তাৰিখত অসমীয়া ছবিৰ প্ৰতি যিখিনি তাৰ আগ্ৰহী, ৰিচেণ্টলি স্বৰ্গৰথ হৈ গৈছে, স্বৰ্গৰথক তেওঁলোকে যিটো সহায় দিছে, তাত ইমান কম বাজেটৰ এখন ছবিয়ে আজি যিটো বিলিং কৰিছে বক্স অফিচত, অসমকে গম পাব সেইটো তেওঁলোকে জনাব, সেইটো আমাৰ কাৰণে বিৰাট গৌৰৱৰ কথা। গতিকে ষ্টাৰ কাষ্ট থকা ছবি এখনে যেতিয়া মাৰ্কেট কৰিব, তেতিয়া সেইখন ছবি বাহিৰত লাগিব, ৰেভিনিউ যেতিয়া অসমলৈ উভতি আহিব, মই ভাবোঁ এইটো এটা বৰ ডাঙৰ পদক্ষেপ। আৰু ইণ্ডো থাইলেণ্ড কলাবৰেশ্যনত হোৱা এইখন প্ৰথম ছবি হ'ব। গতিকে ছাউথ ইষ্ট এছিয়া পুৰা কাভাৰ কৰিব তেওঁলোকে, অকল অসমীয়াই নহয়, অকল হিন্দীয়ে নহয়, থাই লেংগুৱেজতো তেওঁলোকে কৰাৰ কথা চিন্তা কৰি আছে। গতিকে হৈ উঠিলে এটা খুব ডাঙৰ প্ৰজেক্ট আৰু খুব ভাল প্ৰজেক্ট হ'ব। আৰু মই আপোনাৰ আটাইৰ ওচৰত কৃতজ্ঞ, মই অসমবাসী ৰাইজৰ ওচৰত কৃতজ্ঞ, ঈশ্বৰৰ ওচৰত কৃতজ্ঞ যে আজি এনেকুৱা এটা প্ৰজেক্টত মোক তেওঁলোকে বিচাৰিছে। ৰুদ্ৰমৰ দুটা শ্বিডিউল অলৰেডি কমপ্লিট হ'ল, আৰু এটা শ্বিডিউল বাকী আছে যিটোত একশ্যনৰ কামখিনি এতিয়া হ'ব, আৰু ফৰ্চুনেটলি সেইখিনি অসমতেই হ'ব। গতিকে আমি ঘৰত থাকি কষ্ট কৰিব পাওঁ, সেইটো আমাৰ কাৰণে এজ এন এক্টৰ মোৰ কাৰণে বিৰাট ডাঙৰ কথা, কাৰণ বাহিৰত থাকিলে আমাৰ খোৱা বোৱাবিলাক বেয়া হৈ থাকে। গতিকে ইয়াতে থাকি কৰিবলৈ পাওঁ, সেইখনৰ কামো খুব ভাল হৈছে। গতিকে আমি এতিয়া এনেকুৱা এটা প্ৰস্তুতি চলাই আছোঁ, ফিল্ম মেকাৰ্ছ হিচাপে বা ছবি জগতৰ লগত জড়িত এজন কৰ্মী হিচাপে, আমাৰ এখনৰ পাছত ইখন, এই যে আগতে সদায় সকলোৱে কয় যে আমাৰ
যেতিয়া এটা ঢৌ আহিছে মই সদায় কওঁ যে ঢৌতকৈ আমাক সুখ লাগে যদি এখনৰ পাছত আৰু এখন ছবি হৈ থাকে, এতিয়া সেই পৰ্যায়ে আমি আহি পাইছোঁহি লাহে লাহে। এতিয়া এখনৰ পাছত এখন যদি ছবি হৈ থাকে, ইণ্ডাষ্ট্ৰীটোৰ যেতিয়া ৰোল কৰিব, তেতিয়া ইয়াৰ এই লাভৰ অংশীদাৰ আমাৰ থিয়েটাৰ মানে চিনেমা হলত থকা কৰ্ম যিখিনি কৰ্মী আছে তেওঁলোকৰ পৰা আৰম্ভ কৰি তাৰ সন্মুখত থকা পাণ দোকানীজনো লাভৱান হ'ব, মিডিয়াৰ মানুহো লাভৱান হ'ব, আৰু তাৰ আশে পাশে থকা ধাবাবিলাকো লাভৱান হ'ব। গতিকে এনেকুৱা যেতিয়া এটা হিউজ চাৰ্কুলাৰ ইনভেষ্টমেণ্ট বা মানি চাৰ্কুলেট কৰে, ৰোল কৰে, তেতিয়াহে প্ৰকৃততে আমি আমাৰ উদ্যোগটোক উদ্যোগ বুলি ক'ব পাৰিম, নহ'লে এতিয়ালৈকে কেৱল সমাজহে হৈ আছে। এই মুভিখনৰ নামটো ধ্বজা। তো আমি প্ৰথমবাৰৰ কাৰণে এখন পেন চাউথ ইষ্ট এছিয়া মুভি প্লেন কৰিছোঁ, যোনখন ধৰি লওক আপোনাৰ ইণ্ডিয়াৰ লগতে হোল চাউথ ইষ্ট এছিয়াত শ্বুট হ'ব আৰু ৰিলিজো হ'ব বহুত দিনৰ কথা। তো সেইটো কাৰণে আমাৰ ৰবি শৰ্মাক লৈ পেলাই আমি নতুন এখন ফুল্লি একশ্যন ফিল্ম এখন আমি প্লেন কৰিছোঁ। তো চিনেমাখনৰ মুখ্য চৰিত্ৰ ৰবি শৰ্মা, উদয়ন দুৱৰা, দিগন্ত হাজৰিকা, জেনিত, সিদ্ধাৰ্থ কৌশিক, তো তেনেকৈ কৰি বংকিম, এনেকৈ কৰি অসমৰ জানাশুনা ব্যক্তিবিলাক আছে। তাৰ লগতে আমাৰ থাইলেণ্ডৰো ক্ৰিউ আছে, আমাৰ লিড এক্ট্ৰেছগৰাকী থাইলেণ্ডৰ হয়। তো তেনেকৈ কৰি আমি এখন পেন চাউথ ইষ্ট এছিয়া মুভি এখন আমি প্লেন কৰিছোঁ। ৰিলিজৰ কাৰণে আমি অহা বছৰ ভাবিছোঁ, এই বছৰটো আমাৰ শ্বুটত যাব, তো অহা বছৰ আমি এখন ৰিলিজ কৰিম। শ্বুট আমাৰ ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব।